वेलकम टू माय चैनल सहनाज ब्लॉग। এতিয়া আপোনালকে যেটো ৰেচিপি চাইছিলে মই আগৰ ভিডিওটোত কৈছিলোঁ যে ৰাতি মই কি বনাও সেইটো ৰেচিপি নেক্সট ভিডিওত দেখাম। এতিয়া সেই যোৱা কালি ৰাতি বনোৱা ৰেচিপি হয়তো চাই যদি ভাল পালে তেতিয়াহ'লে ট্ৰাই কৰিবচোন ৰেচিপিটো কেনেকুৱা হয় খাবলৈ। কিন্তু বহুত টেষ্টি হৈছিল, আমি যে খাই চাইছিলোঁ সবেই কৈছে খাবলৈ বহুত টেষ্টি হৈছে। এতিয়া তেন্তে আজিৰ দিনটো মই কেনেকৈ কৰি কটাওঁ আপোনালোকে মোৰ আজিৰ দিনটোৰ ভিডিঅ' চাই থাকক। শুনো কৰিব বাবা, তাৰ পৰা যে মোৰ ষ্টিক গৈ পেলাই ইয়াৰ ওপৰত উঠাই থৈছে, মই গমেই নাপাওঁ। গোটেইখন বিচাৰি ফুৰিছোঁ এতিয়াহে দেখা পাইছোঁ তাত উঠি আছে বুলি। নকৰিবা তুমি, এইবিলাক কেলৈ উঠাই থৈছে তাত? কেইজনী এই বাই আৰু এই সবনম পিকনিকলৈ যায় যোৱা। এই ওচৰতে বৌ এজনী হয় চোতালতে খাইছে। পিকনিক খাবলৈ যায় কাৰণে বাবা নাযাবা হা, তোমাক পিছত নিবা হা, তোমাক মই নিম আহা, আমাৰ লৈ যাম আহা। আহা আমি নাযাওঁ বাবা, আহা আহা আমি পিছত যাম, আহা আহা গুচি আহা বোলা, আহা আহা আমি পিছত যাম, আহা আহা। চেণ্ডেল টেণ্ডেল ভৰিত নাই ন বাবা? আহা চাৰ্ফাৰাজত গা ধুই পেলাই এতিয়া কাপোৰ কানিকেইটা পিন্ধাই লওঁ। বাবা গা ধুলা? এতিয়া কি কৰিবা? অঁ এতিয়া মাং খাব ন বাবা? মই গা ধুলো তাৰপিছতহে তাক ধুৱাইছো, আগত মই ধুই ললো আজি। এতিয়া তাক ভাত খুৱাই পেলাই অলপ শুবলৈ দিম। বাবা মাংস খাবলৈ শুবা নে কেলে মন নাই আজি শুবলৈ? কেলে মন নাই বাবা? এনেই মন নাই, শুব লাগিব আকৌ ন হৈ গ'ল মোৰ বাবা নাযা। এটা চেণ্ডেল এযোৰ দিম, পিন্ধি ল'বা হা, এযোৰ পিন্ধি লোৱা, পিন্ধা এতিয়া মাংস খাবা বোলা। আহিছে চাংগৈচোন বোলক, শুনো আহিছে খিৰিকীত জেগাত চাই লওঁ, তাৰপিছতহে গেট খুলিমগৈ। কোন আহিছে চাওক, গ্ৰিলখনত ইমানেই জোৰে একদম ধাম ধুম মাৰিছে, মই ভাবিলোঁ কোনোবা চাকা আহিছে। এয়া ছাগলী দুটা আহি ধাম ধুম মাৰি আছে সেই গ্ৰিলখনত। মই এনেই এনেই শোৱাৰ পৰা উঠিলোঁ, চাৰ্ফাৰাজৰ লগত বোলো মই সি শুওঁতে বোলো অলপ ময়ো শুই লওঁ। এয়া এনেই মোৰ টোপনি ভাঙিলে ছাগলীকেইটাই, উঠিলোঁ যেতিয়া আৰু এতিয়া আকৌ নুশুওঁ আৰু, শুলেও মোৰ টোপনি নাহে আৰু। সিহঁতি ঘাঁহ খাইছে, খাওক আৰু, নেখেদো খাই থাকোঁ। ছাগলীকেইটাই মোৰো টোপনি ভাঙিলে, মোৰ ল'ৰাৰো টোপনি ভাঙিলে। ছাগলী চাবলৈ গৈ সি মোক বিচনাত নাপাই পেলাই সি উঠি দিলে, উঠি পেলাই সিয়ে বহি আছে, ব্লেংকেট ঢাকি লৈছে মুখখন। দেখাই দিয়া বাবা মুখখন, দেখাই দিয়া এইফালে এইফালে দেখাই দিয়া, নকৰিবা। তাৰ টোপনি পূৰ্ণ হ'লে যে সিও এতিয়া কান্দিছে, তাক মই আকৌ শুৱাই লওঁ, আপোনালোকক পিছত লগ পাই আছোঁ। সি ছাগলী আহিলে যে মোক বিচনাখনত নাপালে আৰু নুশুলে, পিছত শুৱালোহি নুশুলে আৰু। চাহ খাবা নেকি? বনাংগৈ তুমিও খাবা? অঁ চাহ লৈ আহিছোঁ দেই বনাই। কি বাবা কি? অঁ গৰম চাহ খাবা, অঁ ঠিক আছে। এগাল গৰম চাহ খাবা? অঁ এগাল গৰম চাহ দিম। অঁ মোলৈ হয় নি, হয় নি, তুমি ঠিক আছে, আবালৈ তোমাৰ মৰম ৰাখাবলৈ নালাগে।
চাইছো হে যোৱা সেইডাল হা চকী এখন লৈ লোৱা চাবা খালি পৰিবা চকীখন ইমান আৱাজ দিছে চাৰফ্ৰাজ আৰু বাপেকক চাহ খাবলৈ দিলোঁ তেওঁলোকে খালে এতিয়া মই খাই লওঁ চাহখন চাহ খাবলৈ আজি পকৰি বনাইছিলোঁ পকৰিকেইটা খাবলৈ ভাল হৈছে আপোনালোকৰ আগত ৰেচিপিটো শ্বেয়াৰ নকৰিলোঁ আৰু নেক্সট যদি বনাওঁ তেতিয়া দেখাম ঢুকি নাপালা ৰখিবা মই নমাই দিম দেই চাহ খাই থাকোঁতে ভিডিঅ'টো আজি সামৰি দিওঁ বুলি ভাবিছোঁ আৰু কাৰণ এতিয়া গধূলি 5:15 হ'ল এতিয়া মই এইটো ভিডিঅ' আজি এডিটিং কৰিম তাৰপিছত কালি আপোনালোকক মৰ্ণিঙতে দিম আপোনালোকে চাব যদি ভিডিঅ'টো চাই পেলাই যদি ভাল পায় তেন্তে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব যাতে আহিবলগীয়া ভিডিঅ'সমূহ সকলোবিলাক আপোনালোকে পাই থাকে তুমিও ক'বা বাই বাই আহা আহা ওচৰলৈ আহা ভালকৈ কোৱা ভালকৈ কোৱা ভালকৈ কৈ দিয়া ভিডিঅ'টো যদি ভাল পালে কোৱাচোন ভিডিঅ' ভিডিঅ' বুলি কোৱা যদি ভাল পালে তেন্তে ভিডিঅ'টো লাইক লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্রাইব জানিছা মোক কলিজা জানিছা মোৰ বাবা তুমি নাজা আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব যাতে আহিবলগীয়া ভিডিঅ'সমূহ পাই থাকে তেন্তে আজিলৈ আহিছো বাই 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 ভালকৈ কোৱা বাই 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 বাই